So friends, মই এতিয়া বৰ্তমান আছো নাজিৰাঘাট আৰু ইয়ালে হঠাৎ আহা প্লেন কি হ'ল এটো সব কৈ আছো লাহে ধীৰে লাহে কৈ আছো প্ৰথমে বহুত চাফ মন গ'ল আৰু ৰোড চাইডৰ ওচৰত যদি তীৰ্থস্থল থাকে তাতে বঢ়িয়া তো একাপ চাহৰ কথা ক'লোঁ চাহ দিলে আৰু এতিয়া বিস্কিট নে কিবা দিব ওলাইছে একচুৱেলি প্লেন আছিল আমাৰ ৰাতিপুৱা ওলাই আহিছিলোঁ মোৰ লগৰ এজনৰ লগত কিবা মিউজিক ভিডিঅ' এটা শ্বুটৰ কাৰণে আমি সোণাপুৰৰ ওচৰত মানে যাক লোকেশ্যন চাব আহিছিলোঁ চ' লোকেশ্যন চোৱা হৈ গ'ল আমি একচুৱেলি আহিছিলোঁ তিনিজন মোৰ লগৰজন আৰু এজন লগৰ আহিছিল অঁ ঠিক আছে থেংক ইউ চ' তিনিজন আহিছিলোঁ আহোঁতে সিহঁতে ওলাই গ'ল আৰু তাৰ মাজতে মোৰ হঠাৎ প্লেনটো চেঞ্জ হ'ল ইয়াতে মোৰ এজন দাদা বন্ধু দুটা সম্পৰ্কৰে হয় তেওঁ এখন ধাবা খুলিছে মোক বহুত দিনৰ মাতি আছিল ধাবাখনলৈকে তো আজি চানচেটৰ পিছত মই ধাবাখন চাই যাওঁ আৰু মোৰ বন্ধু দুজনে পঠিয়াই দিলোঁ সিহঁতৰ বেলেগ কাম আছে চ' আহিলোঁ এতিয়া বিচাৰি পোৱা নাই জাষ্ট সুধি সুধি এতিয়া আগলৈ যাওঁ আৰু তেওঁকো ফোন এটা কৰোঁ আৰু সময়ো বহুত দেৰি হৈ গ'ল 4:00 বাজিলে আৰু সোনকালে সোনকালে মই ইয়াৰ পৰা ধাবাখনলৈ যাওঁ আৰু কেনেকুৱা ধৰণৰ ধাবা আপোনালোককে দেখাওঁ আৰু মই এই ধাবাখন তেওঁৰ আগতে গুৱাহাটীত আছিল প্ৰায় মমো খাব যাওক ধুনীয়া মমো বনায় তো নিশ্চয় আশা কৰোঁ ইয়াতো ধাবাৰ খানা টেষ্টি হ'ব আগতে খাই লওঁ কথা পাতি থাকিলে বহুত দেৰি হ'ব Whirling in my heart And my vision, a recession Has never been this hard I got wasted when I tasted The sweetness of your lips We're not ready, we're unsteady I'm stuck inside So just my toll gate cross korilu mane hise ki GoPro ta problem ase je kitiye kiri ba audio loi kitiye kiri audio na loi ar GoPro tar jekhini accessories thake ekhini original accessories lagiba duplicate na payu তো সেইটিকে মই অৰিজিনেলটো লগালে আৰু বহুত দাম গোপুৰ যা যায় গোপুৰ সেইখানে জানে গোপুৰ আপোনাৰ এক্সেচৰিজৰ দামৰ কথা শুনিলে মাথা বেয়াই যাব কিন্তু কিনাৰ পিছতো মাজে মাজে অডিঅ' পায় মাজে মাজে অডিঅ' নাপায় এইটোৰ প্ৰব্লেম কেতিয়া মোৰ চল্ভ হ'ব মই মানে এইটো ভগৱান জানে এইটো বৰ্তমান কথা কথাখিনি অডিঅ' ৰেকৰ্ড হৈছেনে নাই সেইটো নাজানো আৰু পূজা মণ্ডপৰ পৰাও খালী হৈ আছে নহ'লে আজি নৱমী কিমান ভিৰ হ'ব লাগিছিল চাব গ'লে এইটো আৰু মায়ে যেনেকৈ বিচাৰিছে ভগৱানৰ পৰা কথা ভগৱানে যিদৰে বিচাৰিছে তেনেকৈ হ'ব মই থাম্বনেইলত দেখিছে যে মই পূৰা ৰাইডিং শ্বুটটোত পিন্ধি আছোঁ অৱশ্যে জেকেট পিন্ধি অনা নাই আজি নি গাৰ্ড গ্ল'ভছ তো মই এই ব্লগটোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিছোঁ যে মই আজি হ'ল নৱমী আজি আজিৰ পৰা 5-6 দিনৰ পিছত মই আপাৰ আসাম চ'লো ৰাইড এটা কৰিব ওলাইছোঁ চ'লো ৰাইডটো যাম লাষ্ট ডেষ্টিনেশ্যন ভাবিছোঁ মই থলা শদিয়া ব্ৰিজ যিটো ভূপেন হাজৰিকা সেতু আছে যিখন ব্ৰিজ আছে সেই ব্ৰিজখনলৈকে যাম বুলি ভাবিছোঁ চাই লওঁ কিমান পাৰোঁ আৰু অকলে যোৱাটো অলপমান বেছি চেলেঞ্জিং হৈ যায় যিকোনো প্ৰব্লেম আপুনি অকলে মানে চল্ভ কৰিব লাগিব লগত পাৰ্টনাৰ থাকিলে আপোনাৰ বহুতখিনি সুবিধা হয় মিলিজুলি আপোনালোকে কামবোৰ কৰিব পাৰে কিন্তু অকলে গ'লে এ টু জেড আপুনি চকু দিব লাগিব ভালো লাগে অলপ চেলেঞ্জিং হ'ব লাগে লাইফত তেতিয়া কিবা এটা কৰি ভাল লাগে যদি আপুনি আৰামে আৰামে গৈ পেলাই আৰামে আৰামে যদি আহে তেতিয়া সেই মজাটো নাথাকে মোৰ ফেভাৰেট টাইম হৈছে ফুৰিবৰ কাৰণে ইভিনিং টাইম ফুৰি বহুত ভাল লাগে মোৰ সকলো জেগাত গৈ ভাল লাগে ইভিনিং টাইমটো নিশ্চয় আপোনালোকৰো প্ৰিয় যেন পাওঁ কিন্তু মোৰ ফেভাৰেট কাৰণে ক'লোঁ আৰু আপোনালোকক শ্বেয়াৰ কৰিলোঁ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবচোন আপোনালোকে কোনটো টাইমত ৰাইড কৰি ভাল পায় আৰু মোৰ সবতছে কি বেয়া পোৱা ৰাইডিং টাইম হৈছে এইটো ৰাতি ৰাতি চলাই ভাল লাগে কিন্তু আপোনাৰ ওলোটা চাইডে অহা গাড়ীবোৰ যি আপোনাৰ যে আপাৰ মাৰি যে আহে সেইটো নিচিনা বিৰক্তি নাই মানে সেইটো নিচিনা ৰাস্তাত কুকুৰ মাৰিলে বহুত বেয়া লাগে দেই মানুহবোৰে দিনতে দেখা নাপায়নে একো আৰু জানি শুনিয়ে মাৰে বহুত বেয়া কথা এইটো জীৱ এটাক আপুনি জানি শুনি মৰাটো উচিত নহয়
আর কুকুরটোর এটা ফ্যামিলি আছে না, কারো পোয়ালি আছে, যদি আপনি মারি দিয়ে সেই পোয়ালিকেইটা কোনে কেয়ার ল'ব, অকণমান চাব, চাই মেলি চলাব। সঁচাই বহুত ভাল লাগে রে, ইভিনিং টাইমত বাইক চলোৱাৰ নিচিনা মজা নাই, আৰু ৰাস্তা ভাল হ'ব লাগে। ভাবি আছো কি মোৰ ৰাইডটোত কেনেকুৱা মজা লাগিব, যদি মই মোৰ ফাৰ্ষ্ট ৰাইডটো যদি ছাকচেছ হওঁ পক্কা, তাৰপিছত মইতো আৰু বহুত ৰাইড মই কৰিম, বহুত ৰাইড কৰিম। খালি মই কনফিডেন্সটো গোটাই লওঁ, আৰু সেইটো কাৰণে মই চলো ৰাইড কৰিছোঁ। যদি আপুনি চলো ৰাইডত যদি আপুনি যদি ছাকচেছ হৈ গ'ল, তেতিয়াতো আপুনি ক'বলৈ গ্ৰুপ ৰাইড কৰিলে চিন্তা নাইয়ে ন, তেতিয়া তেতিয়া আপুনি আৰামত গ্ৰুপ ৰাইড কৰিব পাৰিব। আৰু এইটো কাৰণে সৰু নিজৰ প্ৰথম নিজৰ জেগাত কৰি ল'ব লাগে, লোকেল জেগাত সৰু সৰু ৰাইড। চ' আহি পালোঁ এইখন, তো ইয়াৰ পৰা জাগিত মাত্ৰ 4 কিলোমিটাৰ হ'ব। চাওঁ ভিতৰলৈ যাওঁ আৰু অলপ চিল মাৰোঁ, ৰেষ্টুৰেণ্টৰ বিষয়ে আপোনাক কওঁ কিমান ডাঙৰ, কি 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 পায় কি নাপায় চব কৈ আছোঁ, যদি মালিকজনে মোৰ চিনাকি। তো বোলক আগতে ৰেষ্টুৰেণ্টলৈ যাওঁ। অ'কে ফ্ৰেণ্ডছ, চ' মই আহি পাই গ'লোঁ এতিয়া, আৰু হাত চাত ভিমিলি আৰু যিটো কৰোণাৰ কথা ৰাস্তাত কষ্টি কৰিছোঁ গম পাইছে। চ' যিখন ধাবা আছে ধাবাখন নাম হৈছে এট্ৰিয়াম নিউ ফ্লেভাৰ, নিউ ফ্লেভাৰ্ছ। আৰু ইয়াৰ যিটো মই কৈছোঁ, মোৰ দাদা বন্ধু হয় যে মালিক হয়, তেওঁ মোৰ লগত আছে বিদ্যুৎ দা। চ' বিদ্যুৎ দা হয়, বিদ্যুৎ দা ইয়াৰ হৈছে অ'নাৰ হয়। মই চ' বিদ্যুৎ দা ইয়াৰ অ'নাৰ হয়, আৰু ৰেষ্টুৰেণ্টখন হৈছে বা ধাবাখন হৈছে জাগীৰোডৰ একদম ওচৰতে। ইয়াতে যিখন জোনবেলি বুলি যিখন পপুলাৰ ধাবা এখন আছে, এতিয়া মই নাই বুলি শুনিলোঁ, তো তেওঁৰ গাতে লাগি আছে ধাবাখন। গুৱাহাটীৰপৰা আহোঁতে জাগীৰোড পাবলৈ আৰু 1 কিলোমিটাৰ থাকে, 1 কিলোমিটাৰ থাকে। ভাল লাগিছে, আৰু নতুনকৈ খুলিছে আজি এসপ্তাহমান হৈছে। আৰু বিদ্যুৎ দাৰ ৰেষ্টুৰেণ্টৰ কথা মই আহোঁতে ৰাস্তাত কৈছিলোঁ আপোনালোকক, তো নিজৰ ৰেষ্টুৰেণ্ট আছিল, শিলপুখুৰীত আছিল, বহুত পপুলাৰ হয় আজিৰ পৰা 15 বছৰ হ'ল নেকি দাদা? অ'কে, চ' বিজি আছে যদি ৰেষ্টুৰেণ্ট চলি আছে। চ' কি হ'ল, এয়া কাষ্টমাৰ আছে, চ' বিল ল'ব লাগে, সেইটো কাৰণে মাতিছে। তো মই কোৱা সেইকাৰণে মই কওঁ, তো তেখেতৰ ৰেষ্টুৰেণ্ট আছিল শিলপুখুৰীত আছিল, আজি 3 বছৰমান আগতে ৰেষ্টুৰেণ্ট তেওঁ এৰিছে। আৰু তেওঁৰ ৰেষ্টুৰেণ্টত ফ্ৰাইড ৰাইচ, পৰ্ক ফ্ৰাই, ম'ম' ক্লাছ 1, যি কি নহওক তাতে আমি প্ৰায় খাব গৈছিলোঁ। আৰু আমি মানে বহুত ফেন আৰু তেওঁৰ ৰেষ্টুৰেণ্ট, আমি কিবা প্লেনিং কৰিলে তাতে আমি খানা অৰ্ডাৰ দিওঁ, আমি নিজে গৈ তাত গৈ খাওঁ। তো তাৰপিছত ৰেষ্টুৰেণ্টখনতে বন্ধ হ'ল, তাৰপিছত তেওঁ বেলেগ জেগালৈ শ্বিফ্ট কৰিলে গুৱাহাটী ক্লাবত, তাৰপিছৰ পৰা গুৱাহাটী ক্লাবতে থাকিলে কেইদিনমান দিন, তাৰপিছত শ্বিফ্ট কৰিলে এতিয়া ইয়ালৈকে। তো ইয়াত আজি এসপ্তাহ হৈছে, আৰু মই ফেচবুকত তেখেতৰ এড দেখিলোঁ ৰেষ্টুৰেণ্টখনৰ। তো মই ভাবিলোঁ কি মোৰ যিটো খোৱা চখ, মই নতুন নতুন ৰেষ্টুৰেণ্ট দেখিলে ময়ো ভাল পাওঁ এক্সপ্ল'ৰ কৰিবৰ কাৰণে। তো চানছত আজি আৰু বোলো আহি যাওঁ ডান্স মাৰিবৰ কাৰণে, যাতে পূজাৰ বতৰ। প্লেনিং আছিল মোৰ দুদিনমান আগতে অহা প্লেনিং আছিল, কিন্তু বৰষুণ দিলে আৰু মোৰ গাঁৱৰ লগতে বেয়া হ'ল, তো চব মিলি চব প্ৰগ্ৰেম পষ্টপ'ন হৈ গ'ল। তো আজি আহিলোঁ আৰু অকলে আহিলোঁ, দুইজন লগ ধৰিছিলোঁ কিন্তু টাইমটো নিমিলে মোৰ লগত, তো সেইটো কাৰণে অকলে গুচি আহিলোঁ। আৰু গাঁও ভাল নহয় যিহেতু, সোনকালে ঘৰত সোমাব লাগে, বতৰো ভাল নহয়। তো আহক মই প্ৰথমতে ৰেষ্টুৰেণ্টখন দেখুৱাওঁ কেনেকুৱা, কেতিয়াবা আপোনালোকে আহিলে সোমাব পাৰিব, কিন্তু খানাৰ কাৰণে মই গেৰাণ্টি লৈছোঁ, কোনো টেনশ্যন নাই, বহুত টেষ্টি খানা বনায় আৰু ৰিজনেবল প্ৰাইচ হয়। চাহক মই ৰেষ্টুৰেণ্টখনত দেখুৱাওঁ আপোনালোকে। আৰু বতৰ বহুত ধুনীয়া আজি, আৰু নতুনকৈ যদি আৰম্ভ কৰিছে সেইটো কাৰণে অলপ ডেকৰেশ্যনৰ কাম বাকী আছে, লাহে লাহে হ'ব। খানাৰ কাৰণেতো মই কৈছোঁৱেই, খানা তেওঁলোকৰ আগৰ পৰা এটা ভাল টেগ আছে, যিটো গুৱাহাটীত তেওঁলোকৰ ৰেষ্টুৰেণ্ট খুব ধুনীয়া চলিছিল। তো এইখন হৈছে মেইন গেট, চ' মেইন গেটৰ আমি যদি সোমাই আহোঁ, সোমাই আহিলে এইবিলাক লাইটিং হ'ব পিছত লাহে লাহে, এইবিলাক ইয়াত বঢ়িয়াকৈ ফুলৰ কাৰণে নাৰ্চাৰী আছে, ধুনীয়াকৈ কৰি থোৱা আছে এইবিলাক। আৰু ইয়াতে আপুনি বাহিৰতো বহিব পাৰে, ভিতৰতো বহিব পাৰে। চ' মই আহি পেলাই এইখন টেবুল লৈছোঁ, চ' এইখন টেবুলত এতিয়া মোৰ মিউজিক ছিষ্টেম চব ৰেডি কৰি দিছোঁ, কাৰণ মোক জানে আল্টিমেটলি মন মুড বনাবৰ কাৰণে মিউজিক লাগে। চ' এইটো কাৰণে মিউজিক ৰেডি আছে, পিছত শুনাম বাৰু। আৰু এইপিনে দাদাহঁত বহি আছে, আৰু এইপিনে যোন তেখেতলোক বহিছে তেখেতলোক কৈছে
ইয়াৰ অ'নাৰ হয়, প্লটৰ অ'নাৰ। তেওঁ মই চিনাকি কৰি দিওঁ, এখেতো কৈছে নম্বৰ ইয়াৰ চিনাকি হ'লোঁ। এখেত আহিছে দাদা সুশীল শইকীয়া, আমাৰ এটা লেণ্ড অ'নাৰ আছে মিষ্টাৰ প্ৰাঞ্জল ডেকা, আৰু তেখেতে মিষ্টাৰ বিদ্যুৎ ৰেষ্টুৰেণ্টখন খুলিছে, ভাল লাগিছে, পৰিৱেশটো খুব ধুনীয়া, ভেৰি মানে কি কাল্ম এণ্ড কুল এটমছফিয়াৰ চ' ফাৰ, বহুত ভাল লাগিছে জেগাটোৰ পৰা। তো থেংক ইউ দাদা। চ' ইয়াতে সকলোৰে বেষ্ট মানে ৱেল উইচ আছে ইয়াতে, আৰু আমাৰ ফালৰ পৰাও আছে। তো ভিতৰতো মই দেখুৱাওঁ কেনেকুৱা আছে, আহক কিন্তু চাওঁ অলপমান। চ' এতিয়া মানুহ যিটো নাই, নতুনকৈ খুলিছে, তো অলপতে মানুহ আছিলে, ইমাত্ৰ খালী হ'ল। তো ভিতৰৰ এনভাইৰমেণ্টটো এনেকুৱা ধৰণৰ হয়, বহুত ধুনীয়া, আৰু লাহে লাহে বিল্ড আপ হৈ আহিব। তো খানাৰ কাৰণে ক'বই নালাগে, সেইটো বাৰু মই গেৰেণ্টি লৈছোঁ, আপোনালোকে আহিব, আহিলে বহুত ভাল পাব। তো আৰু মানুহ বেছি হ'লে ভাল লাগে, এতিয়া যিদৰে পূজাৰ বতৰ আৰু পূজাৰ এইবাৰ ঠাণ্ডাৰ কাৰণে মানুহ চব ঘৰলৈ গৈছে। তো যেতিয়া আহিব লাহে লাহে আকৌ নৰ্মেল ডেজ যাব। অৱশ্যে হয় এটা কথা, এই এটাও কথা হৈছে, মই টাইমটো চোৱাই নাই, এতিয়া যাওক টাইম হৈছে 5:45, আৰু লোকেল মানুহবোৰ এতিয়া ওলাবহে 8 পিছত হ'ব। তো 8 বজাত মই নাথাকোৱে, ভালেই হৈছে, মই খালী থাকোঁতে মই দেখুৱাই ল'লোঁ। তো 8 বজাৰ পিছত মানে বতৰ ভাল হ'ব আৰু, মানে ইয়াৰ মাহল ভাল হ'ব। তো মানে ৱেইট কৰোঁ আৰু লাহেকৈ মই এতিয়া মেনু চেনু ল'ম, কি অৰ্ডাৰ দিওঁ, কি খাম সকলো দেখুৱাই আছোঁ। প্ৰথমতে অকণমান মই অলপমান জিৰাই লওঁ, অলপমান জিৰাই মানে যেন ফোনো আহি আছে, এইবিলাক কথা পাতি লওঁ, তাৰপিছত মই খানা অৰ্ডাৰ দি আছোঁ। নে বুজিছা? চ' এই আছামিজ থালী আছে, ইয়াতে ট্ৰেডিশ্যনেল আছামিজ ভেজ থালী, প্ৰাইচবোৰ দিয়া আছে, আগে টি, ৰেড টি, মিল্ক টি, কফি, পুৰি, চব্জি। চ' মই গোটেইখিনি জিনিছোঁ, আপোনালোকে পষ্ট কৰি চাই ল'ব। চ' মই এতিয়া ইয়াৰে কিবা এটা অৰ্ডাৰ দিওঁ, মালিককে সোধোঁ ইয়াত মানে স্পেচিয়েল তেওঁ যি খোৱা বিচাৰিম সেইটোৱে খাম এতিয়া। বিদ্যুৎ দা অৰ্ডাৰ দিলক না, অৰ্ডাৰটো অহানা অৰ্ডাৰ দি লওঁ। তো আপুনি মোক কি কি খুৱাব, আপুনি যি খুৱায় আপোনাৰ মতে স্পেচিয়েল খানা এটা খোৱালো, মই এলাম মেনুচনে চালোঁ আৰু। দিয়ক বইল আইটেম, বইলৰ লগত কি খাব, ৰাইচ খাবা নে কি খাবা? নুডলছ পায়, নুডলছ আৰু বইল, নুডলছ আৰু বইল, ঠিক আছে। অ'কে, চ' মানে জলদি জলদি দিয়ক, মই সোনকালে পলাম। এতিয়া নুডলছ চব বইল খাব বিচাৰিছোঁ, কাৰণ মই এতিয়া হেভি ফুড খাব নিবিচাৰোঁ আৰু তাৰ লগত তেল খাব নিবিচাৰোঁ। চ' আৰু পৰ্কটো নাখাওঁৱেই। তো চিকেনৰ বইল কিবা আইটেম বনাব, কি বনাব নাজানো আৰু, তেওঁলোকে বনাব, কাৰণ মই মেনু চাই উলিয়াব অসুবিধা হ'ব। আৰু নুডলছ আৰু চিকেন অৰ্ডাৰ দিছোঁ, 15 মিনিটছ মানত হৈ যাব। চ' ফ্ৰেণ্ডছ, খোৱা বোৱা হৈ গ'ল, মোৰ ফটাফট খালোঁ, কাৰণ মোৰ বহুত ফোন আহি আছে পূজা, লাষ্ট পূজা মোৰ ঘৰতো, মোক মাহঁতে ওলাই যোৱাৰ কথা ক'লে, প্লেন নাছিলে কিন্তু বতৰ ভাল কাৰণে মোক এতিয়া মাতিছে, সোনকালে সোনকালে আহ যাব লাগে। মই ফটাফট খালোঁ, খোৱা বোৱা হৈ গ'ল। চ' ইয়াৰ পৰা এটা ওলাওঁ মই এতিয়া, আৰু ব্লগটো মই ইয়াতে ৱাইণ্ড আপ কৰোঁ, বেছি দীঘলীয়া নকৰোঁ। আজিকালি মোক বহুতে কৈ আছে ব্লগবোৰ বহুত ডাঙৰ ডাঙৰ হয়, তো ডাঙৰ ব্লগ বনালে চাবলৈ সময় বহুত লাগে, তো সৰু ব্লগ কৰিব দিছে, সেইটো কাৰণে মই সৰু সৰু ব্লগ কৰি চেষ্টা কৰি আছোঁ। তো বেছিয়ে কথা নাপাতোঁ, তো আশা কৰোঁ ব্লগটো চাই ভাল পাইছে, আৰু মই ইয়াত আহি বহুত ভাল লাগিলে, আৰু আপোনালোকে নিশ্চয় ৰেষ্টুৰেণ্টখন আহিব, জাগীৰোডৰ পিনে আহিলে নিশ্চয় সোমাব, এবাৰ টেষ্ট কৰি যাব ইয়াৰ খানা কেনেকুৱা। আশা কৰোঁ আপোনালোকে খানা খাই ভাল পাব। মই একচুৱেলি তেওঁৰ কোনো এনেকুৱা নহয় যে পেইড এডভাৰটাইজ কৰিছোঁ, এনেকুৱা নহয়, মোৰ নিজৰ ফালৰ পৰা কথা কৈছোঁ, এনেকুৱা খানা বৰ ধুনীয়া। চ' আহিব কেতিয়াবা খাই যাব। নিণ্টুৰ যিটো ছাবস্ক্ৰাইবাৰ বা নিণ্টুৰ যিটো ফ্ৰেণ্ড বুলি কয়, ডেফিনেটলি ডিছকাউণ্ট দি দিব তেখেতে, চ' ডিছকাউণ্ট দিব। চ' আজি বহুত ভাল লাগিল, খানা পিনা হৈ গ'ল, আৰু লগতে বৌ আছে, বিদ্যুৎ দা বৌ হয় এয়া। তো আহিলে নিণ্টুৰ ফ্ৰেণ্ড বুলি ক'ব, তেতিয়া ডিছকাউণ্ট পাই যাব সকলোলৈ। মই মোৰ ফালৰ পৰা আপোনালোকৰ পূজাৰ শুভেচ্ছা থাকিল আপোনালোক সকলোলৈ। তো ভিডিঅ'টো মই ইয়াতে ৱাইণ্ড আপ কৰোঁ, আৰু আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে, যদি ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ঠিক এইদৰে আন টপিক আকৌ লগ পাম, টিল দেন টেক কেয়াৰ, টাটা, বাই বাই।